Hello everyone, welcome back to Legal Cluster. Azir video to thumbnail khon dekhi gom paise je moi apunalokor babe eta announcement loi ahisu aru he announcement e hoise about general studies jikhon apunalokor ekhon paper e hoy aru general studies apnaloke keneke porhibo tar bhitor apnake ki porhibo tar pohar general studies khon pohar ki plan rakhibo aru ki poddhotit porhibo ei gute khini bostu ke loi pele azir video tut aru moi apunalokor kenekoi general studies khon eta planot loi goi porham হেতু কথাও মই ইয়াতে আপোনালোকক আজি এনাউন্স কৰি দিম জেনাৰেল ষ্টাডিজ বুলি ক'লে আপোনালোক সকলোৱে গম পাইছে এখন সৰু পেপাৰ নহয় জেনাৰেল ষ্টাডিজ আছে ফাৰ্স্ট এখন বহুত ভাষ্ট পেপাৰ আৰু আপুনি ইউপিএসসি দিয়ক বা এপিএসসি দিয়ক বা যিকোনো ষ্টেটৰ জুডিশিয়াল সাৰ্ভিসে দিয়ক অসমে হওক বা বেলেগ ষ্টেটে হওক গুটেই কেখন এক্সামতে আপোনালোকক লাগিব জেনাৰেল ষ্টাডিজ কাৰণ এখন কমন পেপাৰ হয় আৰু যিকোনো এক্সামত আপোনালোকক হেল্প কৰিব কিন্তু মোৰ যেহেতু চেনেলটো অকল জুডিশিয়াল সাৰ্ভিসৰ বাবে গতিকে মই জুডিশিয়াল সাৰ্ভিসৰ পইণ্ট অফ ভিউৰ পৰাই আপোনালোকক শিকাম আৰু সেইমতে আই হোপ আপোনালোকে গ'লে আপোনালোকৰ বহুত সহায় হ'ব আৰু জেনাৰেল ষ্টাডিজৰ ভিতৰ এতিয়া আমি চাবলৈ যদি যাওঁ আমাৰ যিখন জুডিশিয়াল সাৰ্ভিস এক্সামিনেশ্যন হয় তাত প্ৰিলিমছতো জেনাৰেল ষ্টাডিজৰ ওপৰত কুৱেশ্যন আহে আৰু মেইনছতো আহে কিন্তু গোটেই যিখন জেনাৰেল ষ্টাডিজ হয় সেই তাতে দুটা বস্তু পৰে এটা হৈছে জেনাৰেল নলেজ এটা হৈছে কাৰেণ্ট এফেয়াৰ্ছ এই দুটা বস্তুৱে হৈছে মিলি পেলাই জেনাৰেল ষ্টাডিজ সো মই আপোনালোকক জেনাৰেল ষ্টাডিজ বুলিয়ে কৈছোঁ যেহেতু এই দুটা বস্তু মই ইনক্লুড কৰিব লাগিব এতিয়া কথাটো হ'ল যদি আমি প্ৰিলিমছৰ পেপাৰখন ভালকৈ এনালাইজ কৰোঁ আৰু আপোনালোকে গুৱাহাটী হাইকোৰ্টৰ অফিচিয়েল ৱেবছাইট গৈ পেলাই প্ৰিলিমছ আৰু মেইনছৰ কুৱেশ্যন পেপাৰবোৰ ডাউনলোড কৰিব পাৰে ইনফেক্ট আপোনালোকে এনেকৈ প্ৰিণ্টো কৰিব পাৰে মই কিন্তু এনেকৈ গোটেইখিনি প্ৰিণ্ট কৰি লৈছোঁ বহুতখিনি আছে এয়া আধা হয় সো এনেকৈ বহুতখিনি মই প্ৰিণ্ট কৰি লৈছোঁ তেনেকৈ ল'লে অলপ সুবিধা হয় আপোনালোকক পঢ়াবলৈ প্ৰিণ্ট কৰিব লগা হৈছে বাৰু এতিয়া কথাটো হৈছে যে প্ৰিলিমছৰ পেপাৰছ যদি আমি চাওঁ তেতিয়াহ'লে আমি তাত দেখা পাওঁ যে তাত কাৰেণ্ট এফেয়াৰ্ছৰ বেছি কুৱেশ্যন সোধে আৰু যেহেতু 10টা বা 12টা কুৱেশ্যনে আহে সেইকেইটা কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰতে নিৰ্ভৰ কৰি দিয়ে দুই এটা জেনাৰেল নলেজৰ ওপৰত দিয়ে আৰু যদি মেইনছৰ পেপাৰ চাওঁ তেতিয়াহ'লে আমি দেখোঁ যে এখন পেপাৰ নম্বৰ 2 খন এখন জেনাৰেল ষ্টাডিজৰ পেপাৰ হয় সো তাত জেনাৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ্ছ দুইটাই থাকিব কিন্তু জেনাৰেল নলেজৰ ৱেটটো অলপমান বেছি ধৰক 15 to 20% জেনাৰেল কাৰেণ্ট এফেয়াৰ্ছ আহে আৰু বাকি 80% কিন্তু জেনাৰেল নলেজ আহে গতিকে জেনাৰেল নলেজখিনি আমি ব্ৰাছ আপ কৰাটো বহুত ইম্পৰ্টেণ্ট আৰু যেহেতু এখন পেপাৰ এনেকুৱা এখন পেপাৰ হয় য'ত আপুনি যদি ধৰক ক্ৰিমিনেল পেপাৰখন বা সিভিল পেপাৰখনত যদি আপুনি মাৰ্কস কমকৈ পাইছে তেতিয়াহ'লে আপোনাৰ বাবে আৰু আপোনাৰ যদি জেনাৰেল নলেজটো পুৰা ব্ৰাছ আপ হৈ আছে তেতিয়াহ'লে আপোনাৰ কাৰণে এটা ডাঙৰ সুবিধা যে সেই মাৰ্কসখিনি আপুনি ইয়াত উঠাব পাৰিব কিয় জানে কাৰণ ইয়াত আপুনি এগাল লিখিব নালাগে এখন যদিও মেইনছৰ পেপাৰ হয় কিন্তু ইয়াতে সেই এক মাৰ্কসৰ কুৱেশ্যন হে খুদে গতিকে যেতিয়া তেনেকুৱা ধৰণৰ কুৱেশ্যন খুদে সৰু কুৱেশ্যন খুদে আমাৰ লিখিবলৈ সুবিধা হয় কিন্তু যেতিয়া ডাঙৰ কুৱেশ্যন খুদে তেতিয়া কি হয় কম্পেৰিজনটো আহি যায় আপোনাক যদি খুদে যে ধৰক অমুকটো সেকশনে কি বুজায় আপুনি ডাইৰেক্টলি লিখিব পাৰিব কিন্তু তাত যদি আপোনাক খুদে অমুকটো সেকশনত কি বুজায় ডেসক্ৰাইব দেন দিলে ইলাবৰেট কৰক উইথ ইলাষ্ট্ৰেশনছ অৰ উইথ কেছ ল তেনেকৈ যদি দিয়ে তেতিয়াহ'লে বহুত ষ্টুডেণ্টছে বেলেগ লিখিব আৰু তাৰ মাজত আপোনাৰ পেপাৰখন বেলেগ পেপাৰৰ লগত এটা কম্পেৰিজনত আহি যাব আহি যোৱাৰ লগে লগে বেলেগে যদি বেছি ভালকৈ লিখিছে তেওঁ 5 পালে আপুনি 3 পালে বা আপুনি যদি ভালকৈ লিখিছে আপুনি 5 পালে তেওঁ 3 পালে ঠিক তেনেকুৱা হয় কিন্তু জেনাৰেল নলেজখন কি হয় জেনাৰেল ষ্টাডিজ যিখন পেপাৰ হয় জেনাৰেল ষ্টাডিজ পেপাৰে আপোনাক সহায় কৰিব আপোনাক বেকআপ দিব আপোনাৰ এটা মাৰ্কস আনিবলে আপোনাক বেকআপ দিব আপোনাৰ যিখিনি মাইনাস পইণ্ট আছে সেইখিনি ফুলফিল কৰিবলৈ গতিকে জেনাৰেল ষ্টাডিজখন আপোনালোকে খুব ভালকৈ পঢ়াটো অতি বেছি ইম্পৰ্টেণ্ট হয় বুলি মই ভাবোঁ আৰু যেহেতু এখন লং সিলেবাসৰ পেপাৰ হয় গতিকে মই যদি এতিয়াই ষ্টাৰ্ট নকৰোঁ তেতিয়াহ'লে গোটেই বছৰটোত মোৰ শেষ নহ'ব আৰু যেহেতু আপোনালোকৰ বাবে প্ৰিপাৰেশ্যনটো ষ্ট্ৰেটেজিটো মই আপোনালোকক অলৰেডি এইটো ভিডিঅ'ত কৈছিলোঁ বুজাইছিলোঁ যে আপোনালোকে কেনেকৈ পঢ়িব লাগিব তো সেই মতে যদি যাওঁ আমি মেইনছৰ প্ৰিপাৰেশ্যনটো আগতেই কৰি থ'ব লাগে লাহে প্ৰিলিমছৰখিনি ক্লিয়াৰ হৈ গৈ থাকে এতিয়া মই কেনেকৈ পঢ়াম হেতুকে মই এটা প্ল্যান লৈ আহিছো সো মই এই যে পেপাৰখিনি মই ডাউনলোড কৰিছো তাৰ ৰিজনটোৱে হৈছে আপোনালোকক পঢ়াবলৈ এটা এনালাইসিস মই কৰিছো সো যদি আমি লাষ্ট ইয়াৰ কোৱেশ্চন পেপাৰ চাওঁ মেইনছৰ যদি আমি মেইনছৰ লাষ্ট ইয়াৰ কোৱেশ্চন পেপাৰ চাওঁ তেতিয়া আমি তাত কিছুমান কোৱেশ্চন দেখা পাওঁ যেনেকৈ ইয়াত সুধিছে কথাকালি কোনখন ষ্টেটৰ পৰা এৰাইজ হৈছে কোনখন ষ্টেটৰ পৰা আহিছে কথাকালি সো হেতু আমি দেখিলো আৰ্ট এণ্ড কালচাৰৰ এটা
কুৱেশ্যন হয় অ'কে দেন আমি যদি চাওঁ ইণ্ডিয়ান হিষ্ট্ৰীত গল্ডেন পিৰিয়ড কোনটো পিৰিয়ডক ইণ্ডিয়ান হিষ্ট্ৰীত গল্ডেন পিৰিয়ড বুলি কোৱা হয় চ' সেইটো এটা হিষ্ট্ৰিকেল কুৱেশ্যন এইবোৰ কিন্তু কাৰেণ্ট এফেয়াৰ্ছ নহয় এইবোৰ জেনেৰেল নলেজ দেন আকৌ যদি আমি চাওঁ ধৰক কোনটো ভিটামিনক এস্কৰ্বিক এচিড বুলি কোৱা হয় এইটো সায়েন্সৰ কুৱেশ্যন দেন যদি আমি চাওঁ পাংচাং পাছ ক'ত আছে সেইটো এটা জিঅ'গ্ৰাফিৰ কুৱেশ্যন হ'ল দেন আমি যদি চাওঁ টাইকোৱাণ্ডো ক'ৰ পৰা অৰিজিন হৈছে সেইটো এটা গেমছ এণ্ড স্পৰ্টছৰ কুৱেশ্যন হয় কিন্তু জেনেৰেল নলেজ হয় এইটো কাৰেণ্ট এফেয়াৰ্ছ নহয় অ'কে ফাৰ্ষ্ট CJI কোন হয় টাৰ্ম অফ অফিচ অফ জাজেছ অফ সুপ্ৰিম কোৰ্ট হাই কোৰ্ট এইবোৰ বস্তু পলিটিৰ পৰা সোধা হৈছে দেন মেঘদূতখন কোনে লিখিছিলে আৰু ধৰক ৰেড ক্ৰছ ডে ৱৰ্ল্ড ৰেড ক্ৰছ ডে কোনদিনাখন এইবিলাক এনেকুৱা ধৰণৰ প্ৰশ্ন থাকে চ' আমি যদি এনালাইজ কৰোঁ ভালকৈ মেইনছৰ পেপাৰখন আমি তাত দেখা পাওঁ পলিটি গভৰ্ণমেণ্টছ তাৰপিছতে আপোনাৰ জিঅ'গ্ৰাফি হিষ্ট্ৰী আৰ্ট এণ্ড কালচাৰ ইকনমি দেন কালচাৰ ট্ৰেডিশ্যন তাৰপিছতে এনেকুৱা ধৰণৰ বহুত বস্তু ধৰক আপোনাৰ সায়েন্স এণ্ড টেকনলজিৰ পৰা সুধিলে অকণমান তাৰপিছতে অলপমান কুইজৰ টাইপ কুৱেশ্যন সুধিলে দেন আপোনালোকৰ গভৰ্ণমেণ্ট ইনিচিয়েটিভছখিনি দেন জিঅ'গ্ৰাফি তাতে আৰ্ট ইউনিভাৰ্ছ স্পেচ চব থাকিব তাৰপিছতে ইণ্ডিয়াৰ ওপৰত ইনফৰমেশ্যন টেকনলজিৰ ওপৰত এনভাইৰমেণ্টৰ ওপৰত ইণ্ডিয়ান ষ্টেটছৰ ওপৰত স্কিল ডেভেলপমেণ্টৰ ওপৰত এনেকুৱা ধৰণৰ কুৱেশ্যন থাকিব ট্ৰান্সপ'ৰ্ট এণ্ড কমিউনিকেশ্যন বুকছ অথাৰ্ছ হয়নে নহয় ভিটামিনছখিনি এইবিলাক বস্তু এটা আমি যদি চাওঁ এইবিলাক বস্তু কমন হয় কমন বস্তুবিলাক আমি পঢ়িব লাগিব গতিকে মই আপোনালোকৰ বাবে এতিয়া কিছুমান চাৰ্ট বনাই ৰাখিছোঁ যে এইখিনি বস্তু মই আপোনালোকক দি যাম তাৰ পিছতো যদি কিবা থাকি যায় সেইখিনি আপোনালোকেও নিজেও অলপমান পঢ়ি ব্ৰাছ আপ কৰিব নাইবা আপোনালোকে মোক কমেণ্ট কৰি দিব তেতিয়া মই সেইখিনিৰ ওপৰতো ভিডিঅ' বনাই যাম এতিয়া কথাটো হ'ল যে যদি জেনেৰেল নলেজৰ এখন কিতাপ আপোনালোকে কিনি লয় তেতিয়াহ'লে মই পঢ়োৱাৰ যুক্তি কি থাকিব আপোনালোকে জেনেৰেল নলেজৰ কিতাপ এখন কিনি ল'লে হৈছে সেইখিনি পৰাই পঢ়িব পাৰিব এতিয়া তাতো মই এটা কুৱেশ্যন আপোনালোকৰ এই কুৱেশ্যনটো মনলৈ আহিব মই জানো কিন্তু তাৰ আনচাৰটো মই কৈ দিওঁ যদি আমি এখন GK বুক কিনো চাওক আপোনালোকৰ মাজত 8খনকৈ ল পেপাৰ থকাৰ পিছত ল পেপাৰ আমি জানো কেনেকুৱা এখন পেপাৰ হয় এখন পেপাৰত 500 ছেকশ্যন গতিকে সহজ নহয় আৰু যদি আমি চাওঁ যে তাৰ মাজত আমি GK এখন বুক কিনি থৈ দিছোঁ ধৰক যিকোনো বুক লুচেন্সে হওক আৰিহান্তে হওক কিবা এখন আমি কিনি থৈ দিছোঁ তো সেইখন তেনেকৈ থাকি যাব সেইখন পঢ়া নহয় আৰু সেইখন যেতিয়া আপোনালোকে পঢ়িব মনপুতি মানে প্ৰথম মনটো ইমান বহি যাব যে ল বেক হৈ থাকি যাব এই গোটেই মিছমেৰেজ হৈ যাবৰ বাবে মই ভাবিলোঁ অকণকৈ ভিডিঅ' আনো আৰু মোৰ ভিডিঅ' চাই আপোনালোকে অকণমান নোটছ বনাই যাবও পাৰিব কথাটো এনেকুৱা হয় যদি আপোনালোকে এখন GK বুক লয় তাতে চব বস্তু নাপায় সদায় চব বস্তু নাপায় গতিকে ধৰক 4-5খন বুকৰ পৰা মিলাই পেলাই যিটো বস্তু আমি শিকোঁ প্লাছ আমাৰ নিজৰোতো কিছুমান বস্তু জনা বস্তু থাকে গতিকে যিখিনি আমি জানো সেইখিনি বস্তু আমি দি দিব লাগে চ' মোৰ ক্লাছটোত আপোনালোকে যিহেতু এইটো এটা অনলাইন কোচিং হয় অনলাইন ক্লাছেছ হয় চ' এই অনলাইন ক্লাছত আপোনালোকে এইটো সুবিধাওতো বিচাৰিব অফলাইন ক্লাছত যেনেকৈ জেনেৰেল নলেজৰ ক্লাছ হয় জেনেৰেল ষ্টাডিজখনৰ ক্লাছ হয় গতিকে অনলাইন ক্লাছতো আপোনালোকে এইটো সুবিধা অফক'ৰ্ছ বিচাৰিবৰ বাবে মই এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ এতিয়া কথাটো হৈছে আজি মই আপোনালোকক ক্লাছ দিয়া নাই আৰু এইখিনি কথা কৈ আছোঁ কিয় জানে কাৰণ যিহেতু মই ভিডিঅ' বনাওঁ ভিতৰুৱা অঞ্চলৰ ল'ৰা ছোৱালীৰ বাবে যি ল'ৰা ছোৱালীয়ে এটা কোচিঙৰ অভাৱত আজি জুডিচিয়েল ছাৰ্ভিচ ক্ৰেক কৰিব পৰা নাই বা কোচিঙৰ অভাৱত তেওঁলোকে আওভাও পোৱা নাই আৰু তেনেকুৱা ল'ৰা ছোৱালীৰ বাবে মই এনেকুৱা ধৰণৰ ভিডিঅ'জ বনাওঁ চ' মই তেনেকুৱা ধৰণৰ কেণ্ডিডেটছ আৰু এছপাইৰেণ্টছৰ লগত ৰিচ কৰিব বিচাৰিছোঁ যাক মই এইটো ক'ব বিচাৰিছোঁ যে আপোনালোকে GKখনো মোৰ ক্লাছৰ থ্ৰুদি আপোনালোকে সৰুকৈ কমকৈ পঢ়ি যাব পাৰিব আৰু যিহেতু আপোনালোক ভিতৰুৱা অঞ্চলৰ হয় আপোনালোকৰ এটা কোচিঙৰ অভাৱ হয় গতিকে আপোনালোকে ৰেডি হৈ নাথাকে আৰু ঢেৰ বহি লৈ পেলাই ঘৰত যে মেমে আজি যি ক'ব তাকে মই নতুন বহি উলিয়াম আৰু লিখিম সেইটো বস্তুত আপোনালোকে ৰেডি হৈ নাথাকে বুলি মই জানো সেইকাৰণে মই এটা এনাউন্সমেণ্ট কৰি দিছোঁ প্ৰথমতে যে কাইলৈৰ পৰা মই আপোনালোকৰ বাবে লৈ আহিম জেনেৰেল নলেজৰ ক্লাছ উইকলি যেতিয়াই পাৰোঁ পৰাপক্ষত মই এভৰি অল্টাৰনেট ডে বা সদায়ে পাৰিলে মই আপোনালোকক দুপৰীয়া 2টা বজাত ক্লাছ দিম চ' ৰাতিপুৱা থাকিব 10টা বজাত ল অফ থটছৰ ক্লাছ দুপৰীয়া 2টা বজাত থাকিব জেনেৰেল নলেজৰ ক্লাছ আৰু গধূলি 6টা বজাত থাকিব IPC ক্লাছ গতিকে এই গোটেই বস্তুটো
মই এনেকৈ ক্লাছ দিম আৰু যদি আপোনালোকৰ সদায় ক্লাছ চাবলৈ প্ৰব্লেম হয় বা দুপৰীয়া 2টা বজাতো যদি প্ৰব্লেম হয় তেতিয়াহ'লে আপোনালোকে মোক ক'ব যে মেম 2টা বজাত নহয় ৰাতি 10টা বজাত দিয়ক তেতিয়াও মোৰ কাৰণে কোনো প্ৰব্লেম নহয় কাৰণ টাইমটো মই সেট কৰিব লাগিব হেতু এটা কথা আৰু আপোনালোকক ক্লাছ দিয়াৰ এটো এটা কথা যে যদি মই আপোনালোকক ক্লাছ দি থাকো আপোনালোকৰ জিকেখন পঢ়িবলৈ মন গৈ থাকিব জেনাৰেল নলেজটো জানিবলৈ মন গৈ থাকিব আৰু পঢ়াতকৈ ভিডিও চালে আপোনালোকৰ বস্তুটো ৰিমাইন্ড পটককৈ হয় আৰু লগতে নোট কৰি যাব আপোনালোকে এখন এতিয়া মই এনাউন্স এটো কৰি দিও এখন বহি কিনক জেনাৰেল নলেজৰ বাবে অকনমান হকত বহি এখন কিনিব কাৰণ এখন বহুত চলিব লাগিব বহুত লিখিব লাগিব গতিকে আপোনালোকে এখন অকমান হকত বহি এখন কিনিব তাতে আপোনালোকে সব বস্তু ইনক্লুড কৰিব পাৰিব এখন জেনাৰেল নলেজৰ বাবে কাৰেন্ট এফেয়াৰ্স মই এতিয়া ষ্টাৰ্ট নকৰো সো কাৰেন্ট এফেয়াৰ্সৰ কাৰণে এতিয়া কিনিব নালাগে পিছত কাৰেন্ট এফেয়াৰ্সৰ কাৰণে কেনেকৈ বহিখন বনাব লাগিব হেতু মই আপোনালোকক দি দিম কাৰণ কাৰেন্ট এফেয়াৰ্সৰ কাৰণে এখন কপি দেখো নহয় গতিকে বেলেগ বেলেগকৈ বনাব লাগিব কিন্তু জেনাৰেল নলেজৰ কাৰণে আপোনালোকে একেখনে বনাওক ধৰক আজি মই আপোনালোকক বুকস এণ্ড অথৰ্স কিনি দিলো হেখিনি লিখি ললে এখিনি মুখস্থ কৰিলে কৰি মেলি জেনাৰেল নলেজৰ এভৰি ধৰক 15টা ক্লাছৰ পিছত আপোনালোকে মোক এটা টেষ্টটো দিব পাৰিব টেষ্টটোৰ বাবে আপোনালোকে মোক তলত ডেসক্ৰিপচন বক্সত ফেসবুকৰ লিংক দিয়া আছে তাতে গৈ পেলাই আপোনালোকে মেসেজ কৰিব যে মেম মই এভৰি 15 ডেজত টেষ্ট দিম তেনেকৈ লিখি থলে মই হেতু বস্তু নোট কৰিম আৰু আপোনালোকক টেষ্টটো লৈ দিম এতিয়া কথাটো হৈছে জেনাৰেল নলেজখন যদি আমি প্ৰিলিমছৰটো চাওঁ মেইনছৰটো মই ক'লোৱে যদি আমি প্ৰিলিমছৰ চাওঁ 2019 খনে ওপৰত আছে সো মই এখনকে লৈ লৈছো ইয়াতে যদি আমি চাওঁ ইয়াতে দেখা পাওঁ যে এন্টি স্যাটেলাইট এ সেটৰ ওপৰত কোৱেশ্চন আহা হৈছে দেন ধৰক গোল্ডেন হাইটস ডিসপিউটটো কোন দুখন কান্ট্ৰিৰ মাজত হোৱা হৈছে এবোৰ হৈছে কাৰেন্ট এফেয়াৰ্স গতিকে কাৰেন্ট এফেয়াৰ্স খিনি আমি প্ৰিলিমছৰ আগে চালেও হ'ব কিন্তু জেনাৰেল নলেজ খিনি আমি চাম আৰু কাইলৈৰ পৰা ক্লাছ ষ্টাৰ্ট হ'ব কোনটো সময় আপোনালোকৰ কাৰণে বেটাৰ হ'ব মোক এবাৰ কমেন্টত জনাব আৰু যদি কমেন্টত নজনাই তেতিয়াহলে মই দুপৰীয়া 2টা বজাতে ক্লাছ দিয়াটো ষ্টাৰ্ট কৰি দিম আজি ইমানে ভিডিওটোত সো কাইলৈৰ পৰা নতুন ক্লাছত আকৌ আপোনালোকক লগ পাম আজিলৈ আহো নমস্কাৰ